Hello guys, welcome back to my channel. Aji moi apnalokoloi amor achar recipe eta loi aisu. Moi amkhini enedore kati loi nimokhot ek rati bhabe tiyai thoisu. Aru ek rati pasot moi enedore tuki loisu nimokhor panir pora. Tuki loi ni haldi khani loisu. Bhaldore haldi khani loi rodot di disu enedore. Rod borko na pale. বগা সরিয়া অনুমান করে লব আপনাদের কিমান খিনি লাগে আমি বগা সরিয়া লৈ লৈছো ইমান খিনি মোর আম খিনি জুখারে আর এয়া হইছে গুটা ধনিয়া আর এয়া হইছে গুটা জিরা এয়া গুটা এয়া পাঁচপুরন আমি ডাইলত জি ব্যবহার করো হেয়া পাঁচপুরন আর এয়া হইছে কেসা জলকিয়া তিনিটা আর এয়া জগুড়ি হয় শুকান জলকিয়া গুড়ি আৰু এয়া হৈছে নেমু নেমু মই ইয়াৰ এফাল লিম আৰু এয়া হৈছে নহৰু এখিনি এটা মই গুটেইখিনি কেনেদৰে কি কৰি বনাও এখিনি মই আপোনালোকক দেখাম মোৰ আমখিনি এখিনি আমখিনি ভালকে ৰোদ নাপালে এদিনহে পালে তথাপিটো ঘামি আছে বহুত এখিনি এটা মই বনাম ইমানখিনি আমাৰ জুখারে এয়া মই গুটেইকেইটা এটা এটাকে মিক্সিত পিছি লম হৰিয়খিনি পিছি লম এই গুটেইখিনি পিছি লম মাত্র নহৰুটো আৰু জলকিয়াটো আৰু এটো নেমুটোহে নিবিছো এইটা মই থেতেলি নহৰুটো থেতেলি নহৰুটো থেতেলিয়া দিম তাৰ ওপৰ নেমুটো চেপি দিম মই হেখিনি গুটেইখিনি দেখাই যাম আৰু আপোনালোকে চাই থাকিব ভিডিওটো মই এতিয়া পাঁচপুৰণ আৰু জিৰা ধনিয়া গিতা একেলগে পিছি লৈছো এইটা মই পিছি হৈ গৈছে বৰ বেছি কৈ মিহি হবলৈ দিয়া নাই অলপ গুটা সাইজতে আছে মানে অলপ পিস খাইছে ইমানটো সাইজত ৰখালে ভাল এয়া দেখিবলৈ পাইছে একেদৰে মই হৰিয়খিনিও পিছি লৈছো ভালদৰে আৰু নহৰুখিনিও মই থেতেলিয়াই লৈছো একেবাৰে মিহি কৰিব নালাগে ইমানটো জোখতে ৰাখিব লাগে তাতে মই নেমু চেপি দিছো তেলখিনি মই ইমানখিনি লৈছো বৰ বেছিকৈ লোৱা নাই আৰু ইয়াতে মই আমখিনি দি দিছো আমখিনি দি এতিয়া ভালদৰে লৰাই দিম মানে তেল বেছিকৈ দিব নালাগে মই কেনেকৈ বনাম সেইটো দেখাই যাম আপোনালোকক মোৰ ষ্টাইলত আৰু এনেদৰে বনাই চাবচোন আচাৰ বহুত দিনলৈ বেয়া নহয় আৰু এনেদৰে লৰাই লৈছো ভালদৰে ভাজিম মানে ইয়াত যিটো পানী আছে সেইটো শুকাই যোৱালৈকে ভালদৰে ভাজিম মানে অকণ অকণ পানী থাকিলে যিহেতু সেইখিনি শুকাই যোৱালৈকে ভাজি থাকিম চাব যাতে তলত লাগি নধৰে আৰু এতিয়া মই ইয়াতে মচলাখিনি দি দিছোঁ যিখিনি পিচিছিলোঁ গোটা জিৰা ধনিয়া আৰু পাঁচপুৰণ এইখিনি দি মই এতিয়া ভালদৰে লৰাই ল'ম এতিয়া মই ইয়াতে জলকীয়া তিনিটা দিছোঁ আপোনালোকে বেছিকৈ দিওঁ বুলিও দিব পাৰে আৰু ৰেড চিলিও দি দিছোঁ ৰেড চিলিটো যিমানটো কালাৰ হ'ব লাগে বুলি আপোনালোকে ভাবে দিব পাৰে মই ইমানখিনি দিছোঁ মানে অলপ কালাৰটো হ'ব লাগে যিহেতু এতিয়া মই নহৰু থেতেলিয়া লোৱাখিনি দি দিছোঁ এইখিনি নহৰুখিনি অপশ্যনেল হয় আপোনালোকে নিদিবও পাৰে দিলে ভাল আৰু খাবলৈ ভাল লাগে গোন্ধটোও ভাল লাগে নহৰুখিনি দিও মই ভালদৰে গেছটো ল' ফ্লেম কৰি লৈ লৰাই দিম গোটেইখিনি মিক্স হৈ যোৱাকৈ ভালদৰে লৰাই থাকিম এয়া দেখিবলৈ পাইছে এই কালাৰটো বহুত ধুনীয়া আহিছে আৰু গোন্ধটো চাওক মই গোন্ধিয়েই লৈছোঁ কিমান ধুনীয়া আহিছে গোন্ধটো মানে নাকত ধৰি গৈছেগৈ ইমান ধুনীয়া গোন্ধ আহিছে আচাৰখিনি এই আচাৰটো যদি আপোনালোকে এনেদৰে বনাইছে নাই এবাৰ প্লিজ বনাই চাব মোৰ আচাৰ এতিয়া আপোনালোকে বিশ্বাস নকৰিব কৰিবও পাৰে নকৰিবও পাৰে এতিয়া দুবছৰমান হৈয়ে গৈছে মোৰ আচাৰ এতিয়াও ভাল হৈ আছে ইয়াতে মই সৰিয়হখিনি আধা দি দিম আধা মই পিছত দিম মানে একেবাৰে ঠাণ্ডা হোৱাৰ পিছত দিম মই দেখাই যাম বাৰু কেনেকৈ দিওঁ এতিয়া মই ইয়াৰে আধা দি লৈছোঁ এইখিনি মই থৈ দিছোঁ আৰু এতিয়া ভালদৰে মিক্স কৰি অলপ পাঁচ মিনিটমান সময় ভাজি থাকিম গেছটো ল' ফ্লেম কৰি এতিয়া মোৰ হৈয়ে গৈছে আচাৰখিনি প্ৰায় আচাৰখিনি মই ইয়াত ঠাণ্ডা হ'বলৈ দি দিছোঁ দেখিবলৈ পাইছে কিমান ধুনীয়া হৈছে ইয়াৰ গোন্ধটো বহুত ধুনীয়া আহিছে
ঠান্ডা হোৱাৰ পিছত মই হৰিয়খিনি দি দিছো যিখিনি আছিলে গুটেখিনি হৰিয়খিনি যিমান বেছি কৈ দে হিমান ভাল লাগে খাই পিনে খাই টেস্টি লাগে আৰু এতিয়া মই ভালদৰে মিক্স কৰি লম গুটেখিনি একেলগে আৰু আচাৰখিনি দেখিবলৈ পাইছে কিমান ধুনিয়া হৈছে আৰু জি সকলে নাই বনুৱা এনেকৈ বনাই চাবচোন এদিন এতিয়া যেহেতু আমৰ বতৰ আৰু সকলোৰে ঘৰতে সাগে আম থাকিবই কেঁচা আম আৰু এনেকৈ বনাই চাব এতিয়া মই ঠাণ্ডা হলত ভালকৈ এটা কন্টেনাৰত ভৰাই থৈছো ইয়াতে মই সিসাৰৰ বৈয়াম লৈছো দেখিছা আচাৰখিনি ইমান ধুনীয়া হৈছে ভালদৰে গোটেইখিনি মই ভৰাই দুদিনমানলৈকে থৈ দিম মানে দুদিনমানৰ পিছতহে মই তেল দিম এতিয়া তেল নিদিওঁ এটা কাৰণে এতিয়া তেল নিদিওঁ তেল দিলে আচাৰখিনি মানে মছলাখিনি যিখিনি মছলা সেইখিনি তললৈ পৰি যাব আৰু মই মছলাখিনি ভালকৈ আমখিনিৰ মাজত সোমাই যাবলৈ দিছোঁ আৰু আমখিনিৰ মাজত সোমাই যোৱাৰ পিছত মই তেল দিম এতিয়া এনেদৰে থৈ দিম আৰু তেল নিদিলেও কোনো কথা নাই দিলে ভাল আৰু নিদিলেও কোনো কথা নাই বেয়া নহয় আচাৰখিনি যিহেতু নিমখৰ মাজত সোমোৱাই ৰখা হৈছিলে এই চকচোন আচাৰৰ কালাৰটো ইমান ধুনীয়া আহিছে আৰু ইয়াৰ গোন্ধটোও ধুনীয়া আহিছে বহুত আৰু যিসকলে বনাই চাব বিচাৰে বনাই চাব এদিন আৰু মোক কমেণ্ট কৰি জনাব আচাৰখিনি কেনেকুৱা লাগিলে আৰু এইখিনি আচাৰ বহুত দিনলৈ থৈ দিলেও বেয়া নহয় আৰু তেল নিদিলেও কথা নাই বেয়া নহয় যিহেতু নিমখত ডুবোৱা আছিলে নিমখত দি থোৱা আছিলে সেইকাৰণে বেয়া নহয় আৰু মই তেল দিয়াৰ পিছতো দেখাই দিছোঁ তেলখিনি মই গোটেইখিনি আম ডুব যোৱাকৈ দি দিছোঁ আৰু এনেদৰে তেল নিদিলেও কথা নাই মই দিছোঁ আৰু দিলে ভাল আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে প্লিজ লাইক আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ।